আমি আমাৰ তদন্ত চলি আছে। তেতিয়া আমি খবৰ পাইছিলোঁ যে এগৰাকী বৃদ্ধা প্ৰায় 60 বছৰমান হ'ব, তেখেতক ছাস্পেক্ট কৰা হৈছে যে হত্যা কৰিছে বুলি। তো সেই হিচাপে আমি তদন্ত কৰি আছোঁ। আমি ইতিমধ্যে ইনকুৱেষ্ট হৈ গৈছে আৰু পোষ্টমৰ্টেম তাৰপিছত তদন্তত দেখা যাওক কি ওলায়। তেনেকৈ কাট মানে যিখিনি আমি পাইছোঁ অলপ হয়তো কাপোৰ বা অলপ সোপা দি তেনেকুৱা হ'ব পাৰে, কিন্তু গোটেইখিনি ডিটেইলছখিনি তদন্তৰ পিছতহে আমি ক'বলৈ সক্ষম হ'ম। ইতিমধ্যে আমি তদন্ত কৰি লওঁ কিছু, এতিয়া একদম ইনিচিয়েল ষ্টেজত আছে, জাষ্ট আহি পাইছোঁহি, ইনিচিয়েল কামখিনি কৰা হৈছে। কি ক'লে যি অলপ যিজন ছাস্পেক্ট কৰিছে তেখেতক আমি সোধপোছ কৰিম, তেখেত আমাৰ সোধপোছ কৰিবলৈ আমি ব্যৱস্থা কৰি আছোঁ তেখেতক। আমি এইটো তদন্তৰ পিছতহে ওলাব, সোধপোছ কৰাৰ পিছতহে ওলাব। এতিয়া জাষ্ট সেইখিনি গোটেইখিনি ওলাব, আমি তদন্তৰ প্ৰক্ৰিয়াটো আৰম্ভ হৈছেহে, তদন্তটো আৰম্ভ হৈছে। আমি তদন্তৰ পৰ্যায়ত আমি এইখিনি কথাও আমি উলিয়াবলৈ সক্ষম হ'ম। এই বিষয়ে মোৰ একো কমেণ্ট দিবলগীয়া নাই।